নমস্কাৰ আপোনালোক সকলোকে মই মন্টুৱে মোৰ ইউটিউব চেনেল মন্টু স্পেচিয়েললৈ স্বাগতম জনাইছোঁ। আপুনি যদিহে মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে পাহৰি যায় সেইবাবে আৰম্ভণিতে ছাবস্ক্ৰাইবটো কৰি থওক। আজিৰ ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম এটা স্কলাৰশ্বিপৰ বিষয়ে। প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়ি আছে সেইসকলে এতিয়াৰ পৰা লাভ কৰিব 1000 টকীয়া এটা স্কলাৰশ্বিপ। আচলতে এই স্কলাৰশ্বিপটো কেনেধৰণে লাভ কৰিব এই সম্পূৰ্ণ প্ৰচেছটো মই আপোনালোকৰ আগত সম্পূৰ্ণৰূপে ব্যাখ্যা কৰিম। আহক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আপোনালোকক এটা বিশেষ স্কলাৰশ্বিপ প্ৰগ্ৰেমৰ বিষয়ে আপোনালোকক জনাব লৈছোঁ। এই ভিডিঅ'টো প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে অৰ্থাৎ 1 to 12 পঢ়ি থকা প্ৰত্যেকগৰাকী গভ স্কুলৰ ষ্টুডেণ্টেই হওক নাইবা প্ৰাইভেট স্কুলৰ ষ্টুডেণ্টেই হওক সকলোৰে বাবে আজিৰ এই বিশেষ ভিডিঅ'টো। এই ভিডিঅ'টো সকলোৱে চাব কিয়নো আপোনাৰ ঘৰত নাইবা আপোনাৰ ঘৰৰ কাষত 1 to 12 পঢ়ি থকা ছাত্ৰ ছাত্ৰী আছে আৰু গতিকে সেইসকলৰ বাবে এই ভিডিঅ'টো অতিকে গুৰুত্বপূৰ্ণ। বিশেষকৈ আৰ্থিকভাৱে দুৰ্বল ছাত্ৰ ছাত্ৰীসকলে এই স্কীমটো অৰ্থাৎ এই স্কলাৰশ্বিপটো লাভ কৰিলে তেওঁলোকে প্ৰতিমাহে 1000 টকাকৈ লাভ কৰিব আৰু লগতে তেওঁলোকে নিজৰ ঘৰৰ চলাৰ খৰচো উলিয়াব পাৰিব। আপুনি যদিহে চৰকাৰী বা বেচৰকাৰী শিক্ষানুষ্ঠানৰ শিক্ষক তেনেহ'লে আজি মই উল্লেখ কৰা এই বিশেষ স্কলাৰশ্বিপটোৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক জনাওক, তেওঁলোকৰ বহুতেই উপকৃত হ'ব। আহক পলম নকৰি সম্পূৰ্ণ খুঁটিনাটিবিলাক এই ভিডিঅ'টোত আলোচনা কৰোঁ। পোনপ্ৰথমে জানো আহক এই স্কলাৰশ্বিপটোনো কি। এই বিশেষ স্কলাৰশ্বিপটোৰ নাম হৈছে অউৰা, AURA, অউৰা স্কলাৰশ্বিপ প্ৰগ্ৰেম। আৰু এই স্কলাৰশ্বিপটো হৈছে পৃথিৱীৰ ভিতৰত প্ৰথম ক্ষুদ্ৰ স্কলাৰশ্বিপ প্ৰগ্ৰেম। আৰু এই স্কলাৰশ্বিপ প্ৰগ্ৰেমটো আৰম্ভ কৰিছে অৰবিন্দ ছ'চাইটিয়ে, সাই অৰবিন্দ ছ'চাইটিয়ে এই প্ৰগ্ৰেমটো আৰম্ভ কৰিছে। এতিয়া জানো হওক এই অউৰা স্কলাৰশ্বিপ বা এই স্কলাৰশ্বিপটো কেনেধৰণে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলে বা আপোনালোকৰ ঘৰৰ ল'ৰা ছোৱালীবিলাকে লাভ কৰিব। এই স্কলাৰশ্বিপটো লাভ কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীসকল চৰকাৰী বা বেচৰকাৰী যিকোনো শিক্ষানুষ্ঠানৰ হ'লেই হ'ব, তেওঁলোকে প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে তেখেতসকলে অধ্যয়নৰত অৱস্থাত থাকিব লাগিব। এই স্কলাৰশ্বিপটো ছাত্ৰ ছাত্ৰীসকলে এটকাও নিদিয়াকৈ এই বিশেষ সুবিধাটো ল'ব পাৰিব। আৰু এই স্কলাৰশ্বিপটো হৈছে এটা কুইজ বেছড স্কলাৰশ্বিপ। আচলতে কুইজ বেছড কিয় হয় মই এই কথাখিনি আপোনালোকৰ আগত বিতংভাৱে জনাব লৈছোঁ। আপোনালোকৰ হয়তো জানিবলৈ মন গৈছে যে মই এই স্কলাৰশ্বিপটোৰ বিষয়ে মই কেনেধৰণে জানিলোঁ। হয় আজি বৰপেটা জিলাৰ আমাৰ যি ক্লাষ্টাৰ আছে চেঙা ব্লকৰ এই আমাৰ ক্লাষ্টাৰত আজি এই অউৰা স্কলাৰশ্বিপৰ ওপৰত এটা বিশেষ আমাৰ প্ৰশিক্ষণ দিয়া হৈছিলে আৰু এই প্ৰশিক্ষণৰ জৰিয়তে আমি আজি এই কথাখিনি জানিবলৈ সক্ষম হৈছোঁ। গতিকে আপোনালোকক বিতংভাৱে জনাই আছোঁ যদি কিবা খুঁটি নাটি থাকে তেনেহ'লে মোৰ এই ভিডিঅ'ৰ লিংকত এটা মোৰ ইমেইল আইডি দিম, montuamguri@gmail.com। এই ইমেইলত আপোনালোকে কিবা খুঁটি নাটি থাকিলে আপোনালোকে প্ৰশ্ন সুধিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ শ্ৰেণীৰ পাঠ্যক্ৰমৰ 10টা প্ৰশ্নৰ 10টা উত্তৰ দি এই সুবিধা ল'ব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ 10টা প্ৰশ্নৰ 10টাই যে শুদ্ধ হ'ব লাগিব তেনে নহয়। ছাত্ৰ ছাত্ৰীসকলে 10টা প্ৰশ্নৰ প্ৰায় 80% তেখেতসকলে শুদ্ধ কৰিব লাগিব। অৰ্থাৎ 10টা প্ৰশ্নৰ 8টা প্ৰশ্ন তেওঁলোকে শুদ্ধ কৰিব লাগিব আৰু এই 10টা প্ৰশ্নৰ 8টা যদি শুদ্ধ কৰে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ একাউণ্টত 50 টকা লাভ কৰিব। এই কুইজত ছাত্ৰ ছাত্ৰীয়ে নিজৰ পাঠ্যক্ৰমৰ 5টা বিষয় দিব লাগিব আৰু প্ৰতিটো বিষয়ৰে 4খনকৈ কুইজ অনুষ্ঠিত হ'ব আৰু এই 4খন কুইজৰ 4×5 টোটেল 20খন কুইজ অনুষ্ঠিত হ'ব আৰু 20খনৰ প্ৰতিখন কুইজত যদি ছাত্ৰ ছাত্ৰীয়ে 50 টকাকৈ লাভ কৰে তেনেহ'লে 20খন কুইজত ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব 1000 টকা। অৰ্থাৎ 50 টকাৰ পৰা 1000 টকালৈকে ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব পাৰিব এই কুইজৰ যোগেদি। এই কুইজখন প্ৰতিমাহে হ'ব আৰু প্ৰতিমাহে ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব 20খন কুইজত আৰু প্ৰতিমাহে তেখেতসকলে যদি 20খনতে শুদ্ধ হয় তেনেহ'লে 1000 টকাকৈ লাভ কৰিব। যদি তেওঁলোকে 1খন কুইজতো অংশগ্ৰহণ কৰি জয়ী হয় তেনেহ'লে তেওঁলোকে লাভ কৰিব 50 টকা, 2খনত হ'লে 100 টকা। তেনেধৰণে তেওঁলোকে লাভ কৰিব নিজা স্কলাৰশ্বিপ।
এই কুইজখন ভিডিঅ' কনফাৰেন্সিঙত অনুষ্ঠিত হ'ব। এই কুইজখন খেলোঁতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ মোবাইলৰ কেমেৰা অন ৰাখিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলে কাৰো সহায় নোলোৱাকৈ এই কুইজখন খেলিব লাগিব। কুইজখন খেলি থাকোঁতে এই অউৰা স্কলাৰশ্বিপ কৰ্তৃপক্ষই তেখেতসকলৰ 15-20 ফটো তেখেতসকলে যিকোনো সময়ত মাৰিব আৰু গতিকে এই 20 ফটোত যদি ছাত্ৰ ছাত্ৰীগৰাকীয়ে কাৰোবাৰ সহায় লোৱাৰ প্ৰত্যক্ষ প্ৰমাণ লাভ কৰে তেখেতসকলে তেনেহ'লে সেই কুইজখন ৰিজেক্ট কৰিব আৰু ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পৰৱৰ্তী সময়ত আৰু 2 চান্স লাভ কৰিব। ইয়াৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলে যেতিয়া কুইজখন দিব, কুইজখনত যদি তেখেতসকলে 80% মাৰ্ক লাভ কৰিব নোৱাৰে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে পুনৰ আকৌ 2 তেখেতসকলে সুবিধা লাভ কৰিব, অৰ্থাৎ মুঠ 3 সুবিধা তেখেতসকলে লাভ কৰিব। গতিকে ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুসকল আৰু অভিভাৱক অভিভাৱিকাসকলৰ প্ৰতি আমাৰ এটাই অনুৰোধ যে আপোনালোকে যেতিয়া ছাত্ৰ বা ছাত্ৰীসকলে এই কুইজত অংশগ্ৰহণ কৰি থাকে তেনেহ'লে সেই সময়ত আপোনালোকে কেতিয়াও তেখেতসকলক সহায় নকৰিব। এই কুইজখন হৈ যোৱাৰ পাছত আপোনালোকে যিমান শিকা শিকাব পাৰিব বা যিমান পঢ়াই পঢ়াব পাৰিব কিন্তু এই কুইজখন খেলি থকা অৱস্থাত কেতিয়াও তেখেতসকলক শিকাবলৈ চেষ্টা নকৰিব। যদি কিবা মানে প্ৰমাণ তেখেতসকলে লাভ কৰে তেনেহ'লে আকৌ নেক্সট 2 দিব লাগিব। গতিকে সেইটো এটা যন্ত্ৰণা হয়, গতিকে একেবাৰতে যাতে কামটো হয় সেইটো প্ৰতি লক্ষ্য ৰাখিব। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন উদয় হৈছে যে এই কুইজখন যে খেলিম, এইখন আচলতে খেলিম ক'ত? মোবাইলৰ কেমেৰা অন থাকিব নে তেখেতসকলে প্ৰত্যক্ষভাৱে এই কুইজখনত অংশগ্ৰহণ কৰাবনে নে অন্য ধৰণে কৰাব? হয়, ইয়াৰ বাবে তেখেতসকলে এটা বিশেষ প্লেটফৰ্ম ৰেডি কৰিছে আৰু সেই প্লেটফৰ্মটো হৈছে অউৰা স্কলাৰশ্বিপ এপ। মই অউৰা স্কলাৰশ্বিপ এপৰ ইয়াতে এই ফটোটো দি দিছোঁ, চাই লওক। মোৰ ডেছক্ৰিপশ্যনৰ লিংকত আপোনালোকে ইয়াৰ লিংক পাই যাব, গতিকে আপোনালোকে তাৰ পৰাও ডাউনলোড কৰি ল'ব পাৰিব। কিন্তু এই কুইজত ভাৰতৰ যিকোনো ঠাইৰ যিকোনো পৰিৱেশৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পাৰিব। গতিকে ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে, পৰিয়ালৰ সুবিধাৰ্থে এই অউৰা স্কলাৰশ্বিপ কৰ্তৃপক্ষই একেটা মোবাইল নম্বৰত 5 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পৰা সুবিধা ৰাখিছে। কিয়নো আৰ্থিকভাৱে স্বচ্ছল নোহোৱা ছাত্ৰ ছাত্ৰীৰ ঘৰৰ পৰিয়ালৰ লোকে কেতিয়াও 4 যদি ষ্টুডেণ্ট থাকে বা 5 যদি ষ্টুডেণ্ট থাকে তেনেহ'লে 5 মোবাইল নম্বৰটো ব্যৱহাৰ কৰিবলৈ দিব নোৱাৰে। গতিকে একেটা মোবাইল নম্বৰতে 5 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পৰা সুবিধাটো ৰাখিছে। যিহেতু এই এপটো ডাউনলোড কৰাৰ পাছত সম্পূৰ্ণ কামবোৰ কৰিব বা কামবিলাক কৰিব ষ্টুডেণ্টজনৰ গাৰ্জেণ্টে বা অভিভাৱক অভিভাৱিকাসকলে বা শিক্ষক শিক্ষয়িত্ৰীসকলে, তেনেহ'লে আপোনালোকে প্ৰথমতে কৰিব লাগিব কি, বিদ্যালয়ৰ নাম, ছাত্ৰ বা ছাত্ৰীজনৰ নাম, আন যিখিনি তথ্য ইয়াত দিয়া থাকে সেই সকলো তথ্য আপোনালোকে এড কৰিব লাগিব। তাৰপাছতে কৰিবলগীয়া বিশেষ কামটো হ'ল KYC আপডেট। KYC আপডেট দিবলৈ হ'লে ছাত্ৰ ছাত্ৰীসকলৰ 3 ডকুমেণ্টছ লাগিব। সেইকেইটা হ'ল, প্ৰথমতে নিজৰ ফটো, ছাত্ৰ ছাত্ৰীৰ নিজা ফটো। দ্বিতীয়তে তেখেতসকলৰ আধাৰ কাৰ্ডৰ ফটো তেখেতসকলে ইয়াত আপলোড দিব লাগিব। আৰু তৃতীয়তে হৈছে স্কুল আইডি কাৰ্ড নাইবা আগৰ শ্ৰেণীৰ মাৰ্কশ্বীট। তৃতীয়তে তেখেতসকলে বিদ্যালয়ৰ হেড টিচাৰৰ অথৰাইজ ডকুমেণ্টছ এটা জমা দিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ যিহেতু সুবিধাৰ্থে একেটা মোবাইল নম্বৰত 5 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰাৰ সুবিধা ৰাখিছে, গতিকে তেখেতসকলে প্ৰথমতে যেতিয়া খুলিব এই একাউণ্ট বা এটা নিজৰ ID তেতিয়াহ'লে তেতিয়াই তেখেতসকলে নিজৰ ID বিপৰীতে KYC আপডেট দিব লাগিব। প্ৰথম যিজনে নিজৰ ID KYC আপডেট দিয়ে তেখেতে এই প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে এই যিকেইটা মই ডকুমেণ্টছ ক'লোঁ, এই ডকুমেণ্টছকেইটা যদি জমা নিদিয়ে তেনেহ'লে তেখেতসকলে কুইজত অংশগ্ৰহণ কৰিব নোৱাৰিব। আৰু কেতিয়াবা কুইজত অংশগ্ৰহণ কৰিব পাৰিলেও তেখেতসকলে যি তেখেতসকলৰ ৱালেটত যি টকা জমা হ'ব সেই টকা কেতিয়াও তেখেতসকলে উলিয়াব নোৱাৰিব। এতিয়া জানো আহক, ছাত্ৰ ছাত্ৰীসকলে ৱালেটৰ পৰা টকাটো কেনেধৰণে উঠাব বা কেনেধৰণে তেখেতসকলে সেই টকাটো ল'ব পাৰিব। প্ৰথমতে তেখেতসকলে নিজৰ একাউণ্ট নাইবা তেখেতসকলৰ অভিভাৱক অভিভাৱিকাসকলৰ একাউণ্টলৈ সেই টকাটো ট্ৰেঞ্চফাৰ কৰি ল'ব পাৰিব। যদি একাউণ্টত নকৰে তেনেহ'লে তেখেতসকলৰ মোবাইলত থকা Paytm নাইবা আন UPI ID ব্যৱহাৰ কৰি UPI ID লৈ সেই টকাটো
ট্রেন্সফার করে পড়ব। আজি মোৰ এই ভিডিওটো চাই থকা সকলোকে এটাই অনুরোধ যাতে আপোনালোকে আপোনালোকৰ ঘৰৰ ছাত্রছাত্রীসকল নাইবা ঘৰৰ কাষৰ ছাত্রছাত্রীসকলক এই বিশেষ সুবিধাটো লাভ কৰাৰ সুবিধা কৰি দিয়ে। তেওঁলোকে বিশেষভাৱে সহায় হ'ব, তেখেতসকলৰ নিজা পঢ়া শুনাৰ টকা নিজে উলিয়াই ল'ব পাৰিব। মাত্ৰ তেওঁলোকৰ এটাই লাগিব, সেয়া হৈছে নিজেই ভালদৰে পঢ়া শুনা কৰিব লাগিব। নিজে ভালধৰণে যদি নিজৰ পাঠ্যক্ৰমৰ সকলো বিষয়ে পঢ়া শুনা কৰে তেনেহ'লে এই কুইজবিলাক কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ তেওঁলোকে কৰিব পাৰিব আৰু তেওঁলোকে 50 টকাৰ পৰা 1000 টকালৈকে এই বিশেষ সুবিধাটো লাভ কৰিব পাৰিব। একেবাৰে শেষত আপোনালোকৰ মনত উদয় হ'ব পৰা প্ৰশ্নটোৰ বিষয়ে মই আলোচনা কৰিব বিচাৰিছোঁ যে সাই অৰবিন্দ ছ'চাইটিয়ে এই স্কলাৰশ্বিপ প্ৰগ্ৰামটো কিয় বাৰু ল'লে। হয়, এই প্ৰগ্ৰামটো লোৱাৰ 3টা তেওঁলোকে বিশেষ উদ্দেশ্য দিছে। ইয়াৰ প্ৰথম কাৰণটো হ'ল ছাত্ৰ ছাত্ৰীসকলৰ মাজত লাৰ্ণিং গেপটো দূৰ কৰা। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যেকটো শ্ৰেণীৰ প্ৰতিটো বিষয় অৰ্থাৎ প্ৰতিটো পাঠ্যক্ৰম যাতে তেখেতসকলে খৰচি মাৰি জানিব পাৰে সেয়া তাৰ প্ৰতি লক্ষ্য ৰাখি এই বিশেষ কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে। দ্বিতীয়টো হ'ল কি যে তেওঁলোকৰ ছেল্ফ লাৰ্ণিং যি এনভাইৰনমেণ্ট, ছাত্ৰ ছাত্ৰীসকলৰ মাজত ছেল্ফ মানে স্বশিক্ষণ পৰিৱেশটো যাতে গঢ়ি তুলিব পৰা যায় তাৰ কাৰণে তেখেতসকলে এই বিশেষ কাৰ্যসূচীটো গ্ৰহণ কৰিছে। তৃতীয় উদ্দেশ্যটো হ'ল যে মটিভেশ্যন টু লাৰ্ণ, ছাত্ৰ ছাত্ৰীসকলৰ যাতে শিকাৰ প্ৰতি আগ্ৰহটো বৃদ্ধি কৰিব পৰা যায় তাৰ বাবে এই বিশেষ কাৰ্যসূচীটো তেওঁলোকে গ্ৰহণ কৰিছে। ইতিমধ্যে দেশৰ প্ৰায়বিলাক ৰাজ্যৰ ছাত্ৰ ছাত্ৰীয়ে এই বিশেষ প্ৰগ্ৰেমটোত অংশগ্ৰহণ কৰিছে। গতিকে অসমৰ যাতে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে এই বিশেষ কাৰ্যসূচীটোত অংশগ্ৰহণ কৰিব পাৰে তাৰ প্ৰতি আপোনালোকে দায়বদ্ধ হওক। গতিকে সকলো ছাত্ৰ ছাত্ৰীয়ে এই যি স্কলাৰশ্বিপ প্ৰগ্ৰেম, এই স্কলাৰশ্বিপ প্ৰগ্ৰেমটো জইন কৰক আৰু আপোনালোকৰ উজ্জ্বল ভৱিষ্যতৰ স্বাৰ্থত, আপোনালোকে ভালদৰে পঢ়া শুনা কৰাৰ স্বাৰ্থত এই স্কলাৰশ্বিপ প্ৰগ্ৰেমটোৱে যথেষ্ট সহায় কৰিব। আপোনালোকে কোনো ধৰণৰ টকা নিদিয়াকৈ, কোনো ধৰণৰ কাম বেলেগ কাম নকৰাকৈ এই বিশেষ সুবিধাটো ল'ব পাৰিব। আৰু আমাৰ আজিৰ এই ভিডিঅ'টো চাই থকা প্ৰতিজন দৰ্শকলৈ এটাই অনুৰোধ যাতে আপোনালোকে এই ভিডিঅ'টো সকলোৰে বাবে শ্বেয়াৰ কৰি দিয়ে, যাতে সকলোৱে এই ভিডিঅ'টো চাই তেখেতসকলে এই প্ৰগ্ৰেমটো জইন হ'ব পাৰে, জইন হৈ তেখেতসকলে নিজা প্ৰয়োজনীয় টকাখিনি তেখেতসকলে ল'ব পাৰে। ভাৰতৰ প্ৰায়বিলাক ৰাজ্যৰ ছাত্ৰ ছাত্ৰীয়ে এই বিশেষ কাৰ্যসূচীটোত অংশগ্ৰহণ কৰিছে। গতিকে অসমৰ ছাত্ৰ ছাত্ৰীসকলেও যাতে এই বিশেষ কাৰ্যসূচীটোত অংশগ্ৰহণ কৰিব পাৰে, গতিকে সকলোৰে প্ৰতি লক্ষ্য ৰাখি আজি এই ভিডিঅ'টো মই প্ৰস্তুত কৰিলোঁ যাতে ভিডিঅ'টো সকলোৱে লাভ কৰে। তাৰ বাবে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰ কৰিবলৈ মই আপোনালোকক জনালোৱে। আৰু ফেচবুকত যদি চাই আছে তেনেহ'লে আপুনি মোৰ ফেচবুক পেজটো প্লিজ ফ'ল' কৰি দিব। এনেধৰণৰ ভিডিঅ'বোৰ দি থাকিবলৈ তেতিয়া মই অনুপ্ৰেৰণা লাভ কৰিম। ধন্যবাদ।